নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখিবলৈ ওলাইছোঁ হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ পলিটিকেল ছায়েন্স পেপাৰখন। ছ' এইখন 2023ৰ পেপাৰ, যিখনৰ ফুল মাৰ্কছ 100 আৰু পাঁচ মাৰ্ক 30। ছ' এইখন আছাম হাই ছেকেণ্ডাৰীৰ পেপাৰ, যিটো AHSECৰ অন্তৰ্গত। ছ' ইয়াত আপোনালোকে দুখন পাৰ্ট দেখা পাব, যিটো প্ৰথমত আছে পাৰ্ট এ, মানে ক অংশ। ছ' ইয়াত থাকিব টোটেল 15 মাৰ্কছ, 50 মাৰ্কছ, আৰু পাৰ্ট বিত থাকিব 50 মাৰ্ক, টোটেল 100। ইয়াত দেখা পাইছে 50 প্লাছ 50, 100। পাৰ্ট এ দেখা পাব, যিটো সমসাময়িক বিশ্ব ৰাজনীতি, কণ্টেম্পৰেৰী ৱৰ্ল্ড পলিটিক্স। ছ' এইখন টোৰ কুৱেশ্যন এনচাৰ, যিটোৰ প্ৰতিটোৰে 2 নম্বৰকৈ আছে। ইয়াত যিকোনো 6টা লিখিবলৈ কৈছে, ইয়াত টোটেল 12 মাৰ্কছ আছে। ছ' এইখন পাৰ্ট বি, খ অংশ, যিটো স্বাধীনোত্তৰ ভাৰতৰ ৰাজনীতি, পলিটিক্স ইন ইণ্ডিয়া চিন্স ইণ্ডিপেণ্ডেন্স।
চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চোৱাৰ বাবে অশেষ অশেষ ধন্যবাদ। যদি ভিডিঅ'টো চাই অকণমান উপকৃত হৈছে তেতিয়া প্লিজ আমাৰ এই ভিডিঅ'খন লাইক কৰিব। যদি আমাৰ এই চেনেলখনলৈ প্ৰথমবাৰলৈ আহিছে, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ প্লিজ ছাবস্ক্ৰাইব কৰিব আমাৰ এই চেনেলখন। চ' আজিৰ পেপাৰখন ইমানে আছিলে, থেংক ইউ।